নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছোৰা ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ৯৪,৭১২ কোটি টকা ঋণ লৈছে আজি সদনত এই তথ্য দাঙি ধৰিছে বিত্তমন্ত্ৰী অজন্তা নেওগে পৰৱৰ্তী খবৰটো হৈছে 2022-23 বিত্তীয় বৰ্ষত হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড ফ্লাইটত অসম চৰকাৰে খৰচ কৰিলে ৩৪,১৩,৪২,৩০৩ টকা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো 2022-23 বিত্তীয় বৰ্ষত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে হেলিকপ্টাৰ আৰু চাৰ্টাৰ্ড ফ্লাইটত বিমানত অসম চৰকাৰে সৰ্বমুঠ ব্যয় কৰিছে খৰচ কৰিছে 34,13,42,303 টকা আন এটা খবৰ হৈছে ইছলামৰ বিৰুদ্ধে মন্তব্য কৰাৰ বাবে বাবা ৰামদেৱক আদালতৰ সমন ৰাজস্থান আৰক্ষীয়ে জেৰা চলাব ৰামদেৱক ইছলামৰ বিৰুদ্ধে কোৱাৰ বাবে ৰামদেৱক সমন জাৰি কৰিছে উচ্চ ন্যায়ালয়ে ৰাজস্থান আৰক্ষীৰ তদন্তত সহযোগ কৰিবলৈ নিৰ্দেশনা দিছে উচ্চ ন্যায়ালয়ে ইছলাম ধৰ্ম কেৱল নামাজ পঢ়াৰ বাবেহে বুলি কৈছিল ৰামদেৱে ইছলাম ধৰ্মত কেৱল নামাজ পঢ়ক বাকি সকলো কৰিব পাৰিব বাবা ৰামদেৱৰ গ্ৰেপ্তাৰ 16 অক্টোবৰত স্থগিত ৰাখিছিল আদালতে ৰামদেৱে ইছলামৰ বিৰুদ্ধে মন্তব্য কৰিছিল 2 ফেব্ৰুৱাৰীত বাবা ৰামদেৱৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ ৰামদেৱে ইছলামৰ বিৰুদ্ধে মন্তব্য কৰিছিল ৰামদেৱে কৈছিল ইছলাম ধৰ্মত কেৱল নামাজ পঢ়ক বাকি সকলো কৰিব পাৰিব এইদৰে ইছলামক অপমান কৰাৰ চেষ্টা কৰিছিল বাবা ৰামদেৱে আৰু এই কথা এই মন্তব্য কৰাৰ পাছতে ৰামদেৱৰ বিৰুদ্ধে ৰুজু কৰা হৈছিল গোচৰ বাবা ৰামদেৱক গ্ৰেপ্তাৰ 16 অক্টোবৰত স্থগিত ৰাখিছিল আদালতে পৰৱৰ্তী খবৰটো হৈছে আজি সদনত গৰজি উঠিল অখিল গগৈ ক'লে আপোনালোকে কেৱল হিন্দু মুছলিম কৰিব পাৰে হিন্দু মুছলিম জানে অলপ পঢ়া শুনা কৰি আহিব লাগে কেৱল মুখ গালি পাৰি নাথাকিব বিধানসভাত অখিল গগৈৰ প্ৰচণ্ড খঙৰ ভমকত পাহৰি গ'ল বিধানসভাৰ কথা উত্তৰ দিব নিদিয়াৰ বাবেই খঙত অগ্নি শৰ্মা হৈ পৰিল অখিল গগৈ শিলহাপুৰ উচ্ছেদ বন্ধ কৰক উচ্ছেদ বন্ধৰ দাবীত আৰু মুখ্যমন্ত্ৰীৰ পত্নীৰ বিৰুদ্ধে মাটি দখলৰ অভিযোগত সদনত গৰজি উঠিল অখিল গগৈ পৰৱৰ্তী খবৰটো হৈছে এইবাৰ হাত দাঙিলে জিলা কৃষি বিষয়া বিদ্যুৎ কুমাৰ তালুকদাৰে কৃষকৰ পৰা ৩,০০০ টকা উৎকোচ লোৱাৰ অভিযোগ বিষয়াগৰাকীৰ বিৰুদ্ধে আৰু এইগৰাকী বিষয়াই কৃষকৰ পৰা ৩,০০০ টকা উৎকোচ লৈছিল আৰু উৎকোচ লোৱাৰ অভিযোগত বিষয়াগৰাকীৰ বিৰুদ্ধে এই ব্যৱস্থা গ্ৰহণ কৰিছে এবাৰ হাত দাঙিছে জিলা কৃষি বিষয়া বিদ্যুৎ কুমাৰ তালুকদাৰে আন এটা খবৰ হৈছে মণিপুৰত চৰকাৰৰ ৰুখত সংবাদ মাধ্যম এডিটৰ্ছ গিল্ডৰ সদস্যসকলক সকাহ উচ্চতম ন্যায়ালয়ৰ এডিটৰ্ছ গিল্ডৰ সদস্যসকলে সকাহ পালে তেওঁলোকৰ আবেদনৰ ভিত্তিত উচ্চতম ন্যায়ালয়ে মণিপুৰৰ ৰাজ্য চৰকাৰক জাননী দিছে যে গিল্ডৰ সদস্যসকলৰ বিৰুদ্ধে যাতে কোনো ধৰণৰ দমনমূলক ব্যৱস্থা গ্ৰহণ কৰা নহয় মণিপুৰ চৰকাৰে তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণে জোৰ জবৰদস্তি ব্যৱস্থা ল'ব পাৰে বুলি আশংকা কৰি গিল্ডৰ সদস্যসকলে আদালতত আবেদন জনাইছিল উচ্চতম ন্যায়ালয়ৰ 3জনীয়া ন্যায়াধীশৰ বিশেষ বিচাৰপীঠে তেওঁলোকৰ বিৰুদ্ধে এনে কোনো ব্যৱস্থা গ্ৰহণ কৰাত কঠোৰ নিষেধাজ্ঞা আৰোপ কৰিছে ন্যায়াধীশ DY চন্দ্ৰচূড়ে নিজে বিচাৰপীঠৰ অধ্যক্ষতা কৰিছে উল্লেখ্য যে কিছুদিন পূৰ্বে মণিপুৰ চৰকাৰে এডিটৰ্ছ গিল্ড অফ ইণ্ডিয়াৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল এডিটৰ্ছ গিল্ডৰ সদস্যসকলে ৰাজ্যত অধিক সংঘৰ্ষ আৰু হিংসাত্মক পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ চেষ্টা চলাইছিল বুলি চৰকাৰে দাবী কৰিছিল মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে কয় যে মণিপুৰৰ সংকট সন্দৰ্ভত ফেক্ট ফাইণ্ডিঙৰ নামত যি বাতৰি প্ৰকাশ হৈ আছে সেয়া অতি নিন্দনীয় আমি সকলোৱে মিলি ৰাজ্যত শান্তি আৰু স্বাভাৱিকতা ঘূৰাই অনাৰ চেষ্টা কৰিছো আৰু এডিটৰ্ছ গিল্ডৰ সদস্যসকলে ইয়াত অধিক হিংসা আৰু বিশৃংখলতা বিয়পাব বিচাৰে সেয়ে তেওঁলোকৰ নামত FIR দাখিল কৰা হৈছে FIRত অভিযোগ কৰা হৈছিল যে ইজিআইৰ প্ৰতিবেদনত এটা জ্বলি যোৱা ঘৰৰ ছবি প্ৰকাশ পাইছিল আৰু ফটোখনৰ কেপচনত লিখা আছিল যে জ্বলি যোৱা ঘৰটো এটা কুকি পৰিয়ালৰ
যেটো 5 মেত জ্বলাই দিয়া হৈছিল কিন্তু এই তথ্য শুদ্ধ নহয় সেই ঘৰটো সুৰা চানপুৰৰ এখন গাঁৱৰ বন বিভাগৰ কাৰ্যালয়ৰ এই অভিযোগৰ পিছত ইজিআইয়ে গোটেই ঘটনাটো তেওঁলোকৰ ভুল স্বীকাৰ কৰে এক্স হেণ্ডেলত তেওঁলোকে কয় ছবিখন সম্পাদনা কৰাৰ সময়ত এটা ভুল হৈছিল ইয়াৰ বাবে আমি দুঃখিত উল্লেখ্য যে 7 আগষ্টৰ পৰা 10 আগষ্টলৈ ইজিআই তিনিজনীয়া এখন কমিটিয়ে মণিপুৰ ভ্ৰমণ কৰিছিল আৰু এক প্ৰতিবেদন দাখিল কৰিছিল তাক লৈ বিতৰ্ক প্ৰসংগক্ৰমে যোৱা 5 মাহ ধৰি মণিপুৰত মেইটেই কুকি জনগোষ্ঠীয় সংঘৰ্ষ চলি আছে প্ৰায় প্ৰতিদিনেই সেই ৰাজ্যৰ পৰা সংঘৰ্ষ আৰু মৃত্যুৰ খবৰ আহিছে এতিয়ালৈকে মৃত্যুৰ সংখ্যা 192 জনলৈ বৃদ্ধি পাইছে আহত হৈছে বহুতো লোক উত্তপ্ত পৰিস্থিতিৰ বাবে মণিপুৰৰ ৰাইজে চৰম দুৰ্দশা দিন পাৰ কৰিছে ফলত মণিপুৰৰ আইন শৃংখলা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ সমালোচনাৰ সন্মুখীন হৈছে কেন্দ্ৰ তথা ৰাজ্য চৰকাৰ